welcome to my channel. এতিয়া পাইছে মৰ্ণিং 5:30 আৰু আমি অলপ পাছত 9টামান বজাৰ ভিতৰত ইয়াৰ পৰা ওলাই যাম। চ' আমি যোনটো এতিয়া কেম্পত আছোঁ সেইটো হৈছে আগত কৈছিলোঁ কালি নামদফা জাংগল কেম্প, এই যিটো কেম্পটো। চ' কালি মানে আমি যিটো অলপ লৰালৰি হ'ল, পাছ বনোৱা হ'ল, কিবা কিবি কাম আছিলে সেইখিনি কৰিবলৈ গ'লোঁ। তাৰপিছতে মানে তাৰপৰা লগালগ আমি মানে ফৰেষ্টৰ ফালে গ'লোঁ হেৰি কৰি পেলাই। টাইমটো মানে অকণমান লৰালৰি হ'ল। চ' সেইটো কাৰণে এই যোনটো জাংগল কেম্পটো ভালকৈ দেখুওৱা নহ'লে মানে। চ' আজি ভাবিছোঁ এই মৰ্ণিঙতে এতিয়া যিমান পাৰোঁ এইখিনি দেখাই দিওঁ, কেম্পটো মানে ছাৰাউণ্ডিংটো দেখাওঁ। আৰু আমাৰ যোনটো ৰুম হৈছে কেম্পত, এইটো ৰুমটো অলপ ভিউ এটা দেখাই আছোঁ আপোনালোকক। চ' আমি থকা কটেজটো হৈছে এইটো, দেখাই দিছোঁ। আৰু এতিয়া আপোনালোকক মই একদম ফ্ৰণ্টৰ পৰা দেখাই আছোঁ, এণ্ট্ৰেঞ্চৰ পৰা। চ' ব'লক। আৰু মই আছোঁ এতিয়া জাংগল কেম্পৰ একদম ফ্ৰণ্ট এণ্ট্ৰেঞ্চত। এইটো মোৰ ফালে এইফালে এইটো এণ্ট্ৰেঞ্চ, এখন গেটখন এতিয়া বাৰু তলা মাৰি থোৱা আছে, খোলা হোৱা নাই। চ' এইটো হৈছে এণ্ট্ৰেঞ্চটো। এইফালেদি এনেকৈ আপোনালোকে গৈ থাকিলে এইফালে এণ্ট্ৰেঞ্চ এইটো। আৰু অলপ আগৰ পৰা ষ্টাৰ্ট হৈছে। আৰু এইফালে মানে বহুত মুকলি এৰিয়া বহুত আছে এইফালে, এইটো চাইডে। আৰু এতিয়া ইমান ফ্ৰেছ হাৱা মাৰি আছে মানে ইয়াত, দেখিছে মানে ইমান ৰাতিপুৱা ইমান ফ্ৰেছ মানে বতাহ পোৱাটো ৰেয়াৰ মানে। এনেকুৱা এটা জেগাত আহি ইমান এটা ভাল পৰিৱেশৰ মাজত এনেকুৱা মানে এটা মুমেণ্ট আৰু ওৱান্স ইন এ ব্লু মুন টাইপ হৈ যায়, দেখাইছোঁ। আৰু এণ্ট্ৰেঞ্চত সোমাই আপোনালোকে ৰাইট চাইডে এখন আপোনাৰ মুকলি এইফালে ফিল্ডৰ নিচিনা আৰু ৰাইট চাইডে এইফালে কটেজবিলাক দেখিছে। সেইফালে মুকলি ফিল্ড এখন, আৰু ইয়াতে এনেকৈ বেঞ্চ আছে, ইয়াত বহিব পাৰে। এটা বেচিনো আছে, এইবিলাক বেঞ্চত বহিব পাৰে, সজাই থোৱা হৈছে। আৰু এণ্ট্ৰেঞ্চেদি সোমাই অহাৰ পিছত এতিয়া ভিউটো অলপ এনেকুৱা। এইফালে কটেজ এইকেইটা, আৰু লেফ্ট চাইডেও মোৰ দুটা কটেজ আছে দেখিবলৈ পাইছে। টোটেল এনেকৈ 8টা কটেজ আছে, আৰু ফ্ৰণ্টতে আৰু বেকতে মানে। আৰু মানে ফ্ৰণ্টটো মানে এনেকুৱা, অলপ আপোনালোকক ফ্ৰণ্টৰ হেৰিটো দেখাই আছোঁ। আৰু এইটো হৈছে অফিচ ঘৰ, মানে এই মানে কেম্পৰ। চ' এইটোৱে আছিলে নামদফা জাংগল কেম্পৰ ছাৰাউণ্ডিং। আপোনালোকে ক'ব কেনেকুৱা লাগিলে। আৰু এটা বস্তু দেখাবলৈ আছিলে মোৰ বেক চাইডে, মানে এইখন এটা ৰিভাৰ ছাইড বুলি কয় এটা জেগা আছে, মানে যোনখন দিহিং নৈ সেইখন সেইফালেদি বৈ গৈছে। আৰু এইফালে আছে মানে ৰিভাৰ ছাইড বুলি এটা প্লেচ আছে, যোনখন দিহিং নৈখন মানে সেই ছাইডেদিয়ে বৈ গৈছে। আৰু সেই প্লেচটোত মানে বহি আপোনালোকে বহুত ধুনীয়া মানে এটা চিনেৰি পাব মানে। আৰু এই ৰাস্তাটো মানে ইটো ছাইডে আছে, এই মানে হাবিৰ কাৰণে ইয়াত ধৰিব পৰা নাই। মই যে অলপ পাছত গৈ পাৰিলে দেখাই আছোঁ, মানে এই ৰিভাৰ ছাইড যোনটো জেগাটো। ফাইনেলি আমাৰ ৰুমটো আনবক্সিং কৰি আছোঁ। এইটো আনবক্সিং কৰি আছোঁ ৰুম। চাওক, এইফালে দুখন বেড, এখন টেবুল, আৰু এইটো এইফালে বাথৰুম। এইফালে এইটো হৈছে ৰুমটো, মানে সৰু ৰুম, কিন্তু ইয়াত যোনটো এনভাইৰনমেণ্ট আছে সেইটো হয়তো বেলেগ ক'ৰবাত পাব যে, এইটো আশা কম মানে। দিছ ইজ দ্য ৰুম।
সাইড বুলি যোনটো জেগাৰ কথা কৈছিলোঁ সেইটোলৈ এতিয়া গৈ আছোঁ। আৰু এইফালে এইটো জাংগল কেম্পৰ ৰাস্তা সেইটো লিখাই আছে, আৰু ৰিভাৰ ছাইডৰ ৰাস্তাটো হৈছে এইফালে। এইফালেদি অলপ ছাইডেদি গ'লেই এইটো ৰিভাৰ ছাইডটো পাম। ৰিভাৰ ছাইডলৈ অলপ আমি খোজকাঢ়ি যাওঁ আৰু ৱাকিং কৰি এনেকৈ। সেইফালে এইটো ছাইডে যাব লাগিব। আগলৈ কি আছে বাৰু যোৱা নাই, আগলৈ চাবলৈ যোৱা নাই, কিন্তু এইটো ছাইড হৈছে ৰিভাৰ ছাইডৰ, এইটো ৰিভাৰ ছাইডৰ ৰোড। কালি ৰাতি আহিছিলোঁ, আন্ধাৰ হ'ল কাৰণে দেখাব নোৱাৰিলোঁ, কিন্তু ৰাতি মানে সেইকাৰণে ভাবিলোঁ যে আৰ্লি মৰ্ণিঙতে এইটো দেখাওঁ। পালোহি আমি ৰিভাৰ ছাইড কেম্প। এইফালে এইটো এটা কেম্প আছে, আৰু এইফালেও আছে আগলৈ। ফাৰ্ষ্টতে কেম্পটো বন্ধ আছে, যদি যাব পাৰি চাই লওঁ কোনফালে যায়। ৰিভাৰ ছাইড এইফালে মোৰ বেকত এইটো হৈছে ৰিভাৰ ছাইড এৰিয়া। এইফালে আৰু কটেজ চটেজ আছে। এইটো এৰিয়াতে আহে মানুহ পিকনিক চিকনিক কৰিবলৈ। এইটোৱে হৈছে ৰিভাৰ ছাইড। এইফালে দেখিছে এনেকৈ মানে বহাৰ এইফালে জেগা আছে, কটেজ আছে দুটামান, সেই আগলৈও আছে। আৰু মেইনটো জেগাটো হৈছে এইখন হৈছে নোৱা দিহিং নৈ, এখন বৈ গৈছে। আৰু মানে এনেকুৱা এটা ইমান ধুনীয়া এটা প্লেচ ন, এইখিনিত মানে আপোনালোকৰ মন চন বহুত ভাল লাগি যাব এইটো প্লেচত আহিলে। মানে যোনটো বতাহ মাৰি আছে সেইটো গাত লাগিলে বহুতেই ভাল লগা, মানে বহুত বতাহ, ঠাণ্ডা বতাহ, বহুত ধুনীয়া বতাহ এটা মাৰি আছে মানে ইয়াত। এইটো মানে ফিল ইজ এমেজিং মানে আহে মানে। আৰু বহুত বস্তু কেমেৰাত ফ'কাছত নাহে, বা কেমেৰাত মই ক'লেও ধৰিব নোৱাৰে। যদি নিজে নাহে, খালী চকুৰে নেদেখে, সেইটো বুজিবলৈ অলপ দিগদাৰ হয়। মই এবাৰ ভিউটো এবাৰ দেখাই আছোঁ। ইয়াক মই বিচাৰি পোৱা নাই ইয়াত। এইফালে ফটো মাৰি আছে মিষ্টাৰ অভিজিত। ফ'কাছত কিয় অহা নাই? এয়া মই সেই তাৰ পৰা আহিছোঁ একেবাৰে, একদম ইয়াত আছে। কি ধুনীয়া জেগাটো। ভাই আমি ফাইনেলি বেক ফ্ৰম ৰিভাৰ ছাইড। এইটো আছিলে ৰিভাৰ ছাইডৰ পৰা আমি বেক কৰিলোঁ। কেনেকুৱা লাগিলে ৰিভাৰ ছাইডত? তাকে খালি মানে এইবিলাক হেৰি পেলাই বহুত লেতেৰা কৰি দিলে, য'তে ত'তে এইবিলাক পলিথিন হেৰি পালে, পেকেট চেকেট পেলাই, পলিথিন। আৰু ৰিভাৰ ছাইডৰ পৰা এতিয়া বেক অলপ দেৰি থাকিলোঁ আৰু যিখিনি পাৰোঁ দেখালোঁ। মানে নামদফা এইটো ৰিভাৰ ছাইড, নদিহিং নৈ, এনেকুৱা ধুনীয়া প্লেচ আৰু মানে আহিব মন নোযোৱা হৈছে তাৰপৰা। আৰু এতিয়া মই গৈ পেলাই ডাইৰেক্ট এতিয়া আপোনাৰ ৰুমত দেখাই আছোঁ। ভাল দিম মোক মই আছোঁ এই মানে জাংগল কেম্পৰ ৰিজৰ্টৰ যোনটো অফিচ ৰুমতে এইবিলাক দেখাই থোৱা আছে। আৰু দেখাই আছোঁ ইয়াত মানে এই পাৰ্কত কি আছে মানে আপোনালোকৰ জন্তু এইবিলাক ইয়াত মানে আছে। আৰু এটা দেখাই আছোঁ, এইটো হৈছে মানে লিভিং ৰুম আৰু তাৰপিছত ইয়াত দেখাই আছে স্নেক্স অফ নামদফা। সেইখিনি এই মানে যি স্পেচিছ আছে এইখিনি প্ৰকাৰৰ স্নেক্স ইয়াত পায় নামদফা নেশ্যনেল পাৰ্কত। আৰু কাৰ্নিভাৰাছ নেশ্যনেল এইবিলাক আছে নামদফাত। মানে মেইনলি এইখন যিহেতু টাইগাৰ ৰিজাৰ্ভ, সেইকাৰণে বিভিন্ন প্ৰজাতিৰ মানে টাইগাৰ ইয়াৰ হেৰি আছে। লিঅ'পাৰ্ড মানে মেইনলি লিঅ'পাৰ্ডটো আছে আৰু ইয়াত দেখাই আছে। তাৰপিছতে ইয়াত আছে এইবিলাক স্মল কাৰ্নিভাৰাছ নামদফা এইবিলাক আছে ইয়াত, মানে ধেৰ বিভিন্ন প্ৰজাতিৰ আছে। মানে যিখিনি আছে ইয়াত মানে ইয়াত হেৰি কৰি থোৱা আছে।
ফাইনেলি গা চা ধুই ৰেডি হ'লোঁ আমি যাবলৈ। এতিয়া ব্ৰেকফাষ্টটো ইয়াতে কৰি ল'ম। ব্ৰেকফাষ্টটো ৰেডি হৈ আছে আৰু ব্ৰেকফাষ্ট কৰিয়ে ৰিটাৰ্ণ জাৰ্ণি আকৌ। চ' ফাইনেলি ব্ৰেকফাষ্ট কৰি আমি ৰেডি হ'লোঁ যাবলৈ, কিন্তু যাবলৈ ইচ্ছা যোৱা নাই। আৰু কি বুলি কওঁ আৰু জানো সোমাবি ক'ৰবাত চাৰ্চ যাম না, চাৰ্চত যোৱা কথা আছিলে, খালি মানে চাৰ্চটো এতিয়া খুলিছে নাই ঠিক নাই। বাহিৰে মানে ফটো যিজন পাৰোঁ দেখাব ট্ৰাই কৰি লওঁ। তো এতিয়াৰ পৰা ইয়াৰ পৰা বাই বাই। মানে যাবলৈ ইচ্ছা নগ'লে আৰু যাবতো লাগিব।